অসমৰ লোক সংস্কৃতি চহকী কৰা অন্যতম এক পৰ্ব হৈছে নাঙল ধোৱা পিঠা খোৱা পৰ্ব। এই নাঙল ধোৱা পিঠা খোৱা পৰ্বটি পথাৰত ধানৰ কঠীয়া ৰুই শেষ কৰি খোৱা হয়। কিছু ঠাইত কোনো এটা পৰিয়ালে গাঁৱৰ জ্যেষ্ঠসকলক আৰু হালোৱা ৰোৱনীক নিমন্ত্ৰণ কৰি আপ্যায়ন কৰোৱায়। আন কিছু ঠাইত সমূহীয়াভাৱে আয়োজন কৰি সকলোৱে একেলগে এই পিঠা খোৱাৰ পৰম্পৰা আজিও চলি আহিছে। শেহতীয়াকৈ লাহোৱাল বিধানসভা সমষ্টিৰ হাঁহৰিয়াল গাঁৱৰ নামঘৰত ৰাইজে সমূহীয়াকৈ আয়োজন কৰা পৰিলক্ষিত হয় এই নাঙল ধোৱা পিঠা খোৱা পৰ্ব। বৃহত্তৰ হাঁহৰিয়াল অঞ্চলৰ ভকত বৈষ্ণৱ, জীয়ৰী বোৱাৰী, আয়তী সকলোৱে লগে ভাগে একেলগ হৈ আনন্দ উল্লাসৰ মাজতে নামঘৰৰ প্ৰাংগণত নাঙল ধোৱা পিঠা খায়। লোকবিশ্বাস অনুসৰি নাঙল ধোৱা পৰ্ব উত্তৰ অসমত শাওন ভাদমহীয়া কৃষিকৰ্ম শেষ কৰাৰ পাছৰ এটা অনুষ্ঠান। নাঙল ধোৱা পৰ্ব নকৰিলে কৃষকৰ গোটেই বছৰটোলৈ শৰীৰৰ ক্ৰিয়া বা নৰিয়া শেষ নহয় বুলি লোকবিশ্বাস কৰা হয়। ডিব্ৰুগড় জিলাৰ ৰহমৰীয়াৰ হাঁহৰিয়াল গাঁৱৰ নামঘৰত গাঁওখনৰ ৰাইজে সমূহীয়াকৈ নাঙল ধোৱা পিঠা খোৱা অনুষ্ঠানত লাহোৱাল সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকাও উপস্থিত থাকি নাঙল ধোৱা পিঠাৰ সোৱাদ লৈ অতীজৰ পিঠা খোৱাৰ পৰম্পৰাৰ বিষয়ে স্মৃতি ব্যক্ত কৰে। শ্ৰী ছাত্ৰ সন্থাৰ ৰমৰীয়া আঞ্চলিক সমিতিৰ সহযোগত আৰু ৰাইজৰ উদ্যোগত, এই হাঁহৰিয়ালবাসী ৰাইজৰ উদ্যোগত খুব সুন্দৰ এটা পৰম্পৰা, যিটো পৰম্পৰা কালক্ৰমত বিলুপ্তি হৈছে, এই কথাটো আমি সকলোৱে উপলব্ধি কৰিছোঁ। আমি যেতিয়া আজি যদি 25-30 বছৰ আগলৈকে ঘূৰি যাওঁ, যে নাঙল ধৰা পৰ্ব যিটো আছিল, যে নাঙল ধৰা বুলি ক'লে আমাৰ হাল শেষ কৰি পেলাই, আমি যেতিয়া হাল চাল বাই শেষ কৰি পেলাই আমাৰ ভাগৰ পলাবৰ কাৰণে যিটো আমি ব্যৱস্থাৰ মাধ্যমেৰে যে আমি ভাদ মাহত আমি নাঙল ধৰা খোৱা কথাটো প্ৰায় চবেই এইধৰণে কৰে, কিন্তু কালক্ৰমত আমি এইটো একদম বিলুপ্তিৰ নিচিনা হৈছে। আপোনালোকে নিজে অনুভৱ কৰিছে যে মই বিধায়ক হিচাপেই হওক বা স্থানীয় এজন নাগৰিক হিচাপেই হওক, কিন্তু লাহে লাহে মই দেখা পাইছোঁ যে এই পৰ্বটো লাহেকৈ নাইকিয়া হৈ গৈছে। কিন্তু আমাৰ উঠি অহা প্ৰজন্মসকল জনা দৰকাৰ, আজি মাঘ বিহু কিয় কৰা হয়, আজি বহাগ বিহু কিয় আমি ৰঙালী বিহু বুলি কোৱা হয়, বা আমাৰ কাতি বিহু কিয় কঙালী বুলি কোৱা হয়, আমি কি কাৰণে মাঘ বিহু খাওঁ, কি কাৰণে নাঙল ধোৱা পিঠা খাওঁ, এই গোটেই কথাখিনি আমাৰ যিসকল নৱপ্ৰজন্ম আহিছে, এই নৱপ্ৰজন্মসকলে আমাৰ আধুনিকতাৰ মাজত এই গোটেই কথাখিনি লাহে লাহে পাহৰি গৈছে। আজি এই উদ্যোগত যিহেতু হাঁহৰিয়ালবাসী ৰাইজ আৰু আমাৰ কোচ ৰাজবংশী ছাত্ৰসন্থাৰ যিটো আঞ্চলিক সমিতিৰ সহযোগত এটা সুন্দৰ পৰিৱেশত তেওঁলোকে যি কাৰ্যক্ৰম লৈছে, মই তেওঁলোকক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। উল্লেখ্য যে এই পৰ্বত তৰা পাতত বৰা চাউলৰ পিঠাগুড়ি চাৰিচুকীয়াকৈ বান্ধি উতলা পানীত সিজাই উক্ত দিনা অথবা পাছৰ দিনটোৰ পুৱাৰ ভাগতে চাহৰ সৈতে খায়। এই তৰা পাতে শস্য বৃদ্ধি আৰু মানুহৰ বংশবৃদ্ধিৰ অৰ্থ সূচায় বুলি লোকবিশ্বাস আছে। সেয়ে খেতিয়কে নিজৰ কৃষিভূমিত একোজোপা তৰা গছো ৰোপণ কৰে। এই নাঙল ধোৱা উৎসৱত গাঁৱৰ ওচৰ চুবুৰীয়াকো গৃহস্থ কৃষকে নিমন্ত্ৰণ কৰে। উৎসৱটিয়ে অনাবিল আনন্দ প্ৰদান কৰে গ্ৰাম্য সমাজৰ ৰাইজক। উল্লেখ্য যে বৰ্তমান অসমীয়া কৃষিজীৱী সমাজত আগৰ দৰে এই উৎসৱ নাই, কাৰণ এতিয়া খেতি কৰাৰ সঁজুলিৰ পৰা নাঙল ক্ৰমশ বিলুপ্তি হৈছে বুলিব পাৰি। নাঙল ধোৱা নামটোৰ পৰাই বুজিব পাৰি যে হালৰ কাম শেষ কৰি যিদিনা নাঙল ধুই পখালি খেতিয়কে সুকীয়াকৈ থৈ সেইদিনাই পৰিয়ালৰ সকলো মিলি নাঙল ধোৱা পিঠা তৈয়াৰ কৰে। অঞ্চলভেদে ঠাই বিশেষে এই নাঙল ধোৱা পিঠা খোৱা পৰ্ব বা তৈয়াৰ কৰাৰ প্ৰণালীও বেলেগ বেলেগ ধৰণৰ হয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।